দুৰ্গোৎসৱৰ আটকধুনীয়াকৈ নিৰ্মাণ কৰা মণ্ডপসমূহে এতিয়া ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আৰু প্ৰায় সংখ্যক মণ্ডপে ইতিমধ্যে সম্পূৰ্ণ কৰি তুলি ৰাইজৰ বাবে মুকলি কৰি দিয়া পৰিলক্ষিত হৈছে আৰু মই এতিয়া উপস্থিত আছোঁ চিৰাং জিলাৰ বিজিনীৰ শ্ৰী দুৰ্গা কলনীৰ কাটাৰৰ মুন টাৱাৰৰ আৰ্হিত এই মণ্ডপ নিৰ্মাণ কৰিছে আৰু সেই মণ্ডপ মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ এক সুন্দৰ এয়া মণ্ডপ আৰু ৰং বিৰঙী লাইটৰ সহায়ত এক আকৰ্ষণীয় ৰূপ প্ৰদান কৰিছে আৰু বিশেষকৈ এই মণ্ডপে এইবাৰ ৰাতিৰ ভাগত ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব বুলি উদ্যোক্তাসকলে আশা কৰিছে আৰু ইতিমধ্যে কাম প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু লাইটসমূহ জ্বলি উঠিছে যিহেতু গতিকে এক আকৰ্ষণীয় ৰূপ ইয়াক দিয়া পৰিলক্ষিত হৈছে উদ্যোক্তাসকলৰ পৰা কিছু কথা প্ৰথমতে বিজনে চি দুৰ্গা কলনী দুৰ্গা পূজা কমিটিৰ তৰফৰ পৰা সকলোকে শাৰদীয় শুভেচ্ছা থাকিল আমাৰ ইয়াত মানে আমি যোৱাবাৰ যিটো টুইণ্টাৰ আৰ্শিক পূজা মণ্ডপ সাজু কৰিছিলোঁ তাৰপিছৰ পৰাই আমি চিন্তা কৰি থাকোঁ যে নেক্সট বছৰ কি বনোৱা যায় কোনটো বনালে ভাল হয় এনেকুৱাকৈ মানে আমাৰ এখন মিটিং হয় মিটিঙত আমি বহোঁ যে কোনটো পেণ্ডেল বনালে ভাল হ'ব এনেকুৱা ডিচিশ্যন লৈ কমিটিৰ সিদ্ধান্ত আৰু গাঁৱৰ মানুহ ৰাইজৰ সিদ্ধান্ততে আজি আমাৰ এই দুহেজাৰ চৌব্বিছৰ কাটাৰৰ মোন টাৰ্গ টাৰ্গে মোন টাৱাৰৰ আৰ্শিত আমাৰ এই দুৰ্গা পূজা পেণ্ডেল আপোনালোকৰ খৰচ কিমান হ'ল কোনে বনালে আমাৰ খৰচটো বিছৰ পৰা পঁচিছ লাখ টকা আৰু কোনে বনালে আমাৰ যিটো শিল্পী ইয়াৰ আমাৰ লোকেল শিল্পী হয় যোৱা বছৰ অঁ ওচৰৰ আমি আমি আমাৰ লোকেল শিল্পী দি আমি টুই পেনেলটো তৈয়াৰ কৰিছিলোঁ আমি দৰ গোটেই অসমক প্লাছ আমি বেংগলবাসীক ক'ব খোজোঁ যে আমাৰ বেংগলৰ যেনেকৈ আৰ্টিষ্ট আছে তো আমাৰ অসমতো আৰ্টিষ্ট আছে সিহঁতৰ দ্বাৰাই এই কাৰ্যসাজিৰ নিশ্চয় এইবাৰ আকৰ্ষণীয় হ'ব আপোনালোকে কি আশা কৰিছে যোৱা বছৰো আমাৰ আকৰ্ষণীয় হৈছিল এই বছৰ তাতকৈ আমি আকৰ্ষণীয় আকৰ্ষণীয় কৰি তুলিম যিটো লাইট জ্বলি আছে এইটো আমাৰ ফৰ্টি পাৰ্চেণ্ট লাইট আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট লাইট আজি কমপ্লিট হ'ব ৰাতি তো দৰ্শকে উপভোগ কৰিব ভাল এটা লাইটিং এইটো আশা বাদী আমি কমিটিৰ পৰা মোৰ সৈতে আছে বিজনী পৌৰসভাৰ সভাপতি গুণেশ্বৰ গৈয়াৰী ডাঙৰীয়া তেখেতৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম যে পূজা কেনেধৰণে আপোনালোকৰ কি ব্যৱস্থা থাকিব পূজাৰ ক্ষেত্ৰত পূজাৰ ক্ষেত্ৰত ব্যৱস্থা মানে মানে দায়িত্ব এটা আছে গধুর এটা দায়িত্ব আছে কেন আজির কথা নয় বিজ মিউনিসিপাল অন্তর্গত বিভিন্ন স্থান যে পূজা মণ্ডপ বা পূজা স্থল আছে মিনিমাম থার্টি টু থার্টি থ্রি মান হয়ে যায় তো গতি আমি চাই আছো এতিয়া পূজার মণ্ডপ ঠায় ঠায় বনায় আছে ময় পরিদর্শন করছো কেনেকে করেছে রাস্তা কেনেকে হব লাইট ইত্যাদি এইবিলাক চাই আছোঁ তো আগে পিছে বিজনে মানে ধুনীয়াকৈ হৈ ধুনীয়াকৈ হৈ থাকে তো এইবিলেও মই আশা ৰাখিছোঁ গোটেই পূজা কমিটিয়ে প্ৰচেষ্টাত আছে তেওঁলোকে কাম কৰি আছে আৰু সকলোৱে দিশৰ পৰা সহযোগ তেওঁলোকে পাই আছে পূজা কমিটীসকলে আৰু খুব সুন্দৰভাৱে এইবিলেও বিজনে বাকী ৰাইজে মানে মনৰ এটা উৎসাহ আৰু হেৰি নিজৰ যিখিনি মনৰ এই উৎসাহ বা ফূৰ্তি কৰাৰ সুযোগটো পাব আৰু বিশেষকৈ আপোনালোকে যিটো জেগাত আছে পশ্চিম বিজনী এইটো চাৰি নম্বৰ ৱাৰ্ডত আছে শ্ৰী দুৰ্গা কলনী সেইটো যোৱাবেলি যোৱা বছৰ যেনেকেই বনাইছে টুইন টাৱাৰ মানে যোৱা বছৰ মানে আনকাউণ্টেবল গোটেই অসমৰ পৰা মানুহ আহি চাই গৈছে এইবুলিও আশা ৰাখিছে উদ্যোক্তাসকলেও কৈছে মানে যোৱা বছৰতকৈ এইবাৰ বেছি মানুহ সমাগম ইয়াতে হ'ব তো গতিকে আমাৰো দায়িত্ব থাকিল যিমান মানুহ আহিব সিমান আমাৰ দায়িত্বত থাকে ৰাস্তা লাইট আৰু ডিচিপ্লিন চিকিউৰিটি এইবিলাক আমি আৰু চাব লগা হয় তো গতিকে ভালেই হ'ব ভাল লাগিছে এতিয়া আপোনালোকে যিখিনি দেখা পাইছে খুব সম্ভৱ মোৰ বোধেৰে নাইণ্টি ফাই নাইণ্টি পাৰ্চেণ্টমান হা লাইট মানে সিক্সটি প্সেন্ট মান হয়ে উঠেছে এটা হান্ড্রেড যদি হয়ে যায় মানে দেখাত আর আর কব ভাষা না থাকিব। তো গতি মর মিউনিসিপাল তরফরপরা মানে উদ্যোক্তা সকল ধন্যবাদ জ্ঞাপন করছো শুভেচ্ছা দিছো আর মঙ্গল কামনা করেছো যে আমার রাইজে যাহাতে প্রত্যেকটা পূজা মণ্ডপক গৈ মার্গদর্শন বা আশীর্বাদ লব পারে ঠিক সেখানে মই আশা রাখি আর প্রার্থনা ওসনা যে যথেষ্ট আমি শান্তিভাবে নিশ্চয় পার কৰাব পাৰিম এই বেলিও আশা রাখি তো গতি সকলকে মধ্যে ধন্যবাদ জ্ঞাপন করেছো বঙাই বিজনী পৌরসভার সভাপতি গুণেশ্বর গায়ী ডাঙরিয়া আর ইতিমধ্যে যেহেতু বিজনীত প্রায় ত্রিশখনের অধিক পূজা আয়োজন করা হয়েছে আৰু পূজা যাতে দৰ্শকসকলে কোনো অসুবিধা নহয় তাৰ কাৰণে পূৰ্বভাগত্ৰিপক্ষয় হস্তম হৈ আছে আৰু দেখা গৈছে এইদৰে বিজনিত এইবাৰ দুৰ্গা উৎসৱৰ কাৰণে আকর্ষণীয় ৰূপত মণ্ডপসমূহ সজাই পৰাই তোলা পৰিলক্ষিত হৈছে আপুনি বিছৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টোৰত পাব এই নিউজ 18 এপ